ৰাজ্যত পুনৰ সংঘটিত হল বোৱাৰী হত্যাৰ ঘটনা। প্ৰথমে যৌতুক বিচাৰি নানা অত্যাচাৰ, তাৰ পিছত হত্যা। এইবাৰ ঘটনাৰ স্থান তামুলপুৰত। অভিযোগ অনুসৰি তামুলপুৰ জিলাৰ সদৰ মটঙা চকৰ শান্তনু দাস নামৰ এগৰাকী যুৱকে দীৰ্ঘদিন ধৰি নিজৰ পত্নীক যৌতুক বিচাৰি নানা ধৰণৰ অত্যাচাৰ কৰি আহিছিল। বিচৰা ধৰণে যৌতুক দিব নোৱাৰাত অৱশেষত শান্তনুৱে পৰিয়ালৰ লগ লাগি নিজ পত্নীক হত্যা কৰে। মোৰ ছোৱালীগৰাকীক মাৰি পেলাইছে ইহঁতে। মহিলাগৰাকী 2 মাহৰ গৰ্ভৱতী আছিল বুলিও এজাহাৰত উল্লেখ কৰিছে ভুক্তভোগী মহিলাৰ পিতৃয়ে। দুৰ্ঘটনা সংঘটিত হোৱা বুলি কেইবাদিনো মেডিকেলত ভৰ্তি কৰাই ৰাখিছিল শান্তনুৰ পত্নীক। আনহাতে এই ঘটনাক কেন্দ্ৰ কৰি ছোৱালীৰ পিতৃ বাবুল দাসে তামুলপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল যদিও আৰক্ষীয়ে গোচৰ ৰুজু নকৰাৰ অভিযোগ পিতৃৰ। উপায়ন্তৰ হৈ দুৰ্ভগীয়া পিতৃয়ে তামুলপুৰ আৰক্ষী অধীক্ষকক সমগ্ৰ ঘটনা অৱগত কৰোৱাৰ পিছত মঙলবাৰে গোচৰ ৰুজু কৰা বুলি অভিযোগ তোলে। কিন্তু একোৱে তাৰে বিয়ে কোনো হেৰি কৰা নাছিল। কেনেকৈ কৰিলে? পিছতে আকৌ দি দিলোঁ আমি যোৱাকালি। প্ৰমোদ বৰা ছাৰৰ বাইদেউৱে তাৰমানে এছ পিক ফোন কৰিছিল তেখেতৰ পিয়েৰ দ্বাৰা। তাৰপিছত মানে গোটেইখিনি আগবাঢ়ি গৈছে আৰু। প্ৰথমতে আগবঢ়া নাছিল। ইপিনে লম্পট শান্তনুৱে নিজ পত্নীক হত্যা কৰি কিছুদিন পিছত আন এগৰাকী ছোৱালীৰ লগত অপকৰ্মত লিপ্ত হোৱাৰ অভিযোগত তামুলপুৰ আৰক্ষীয়ে শান্তনুক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। যোৱাকালি কিবা এটা কেছত ছোৱালী কেছত ধৰা পৰিছিল, তাৰ পৰা মানে কি আজি তামুলপুৰ থানাত আনিছে। শান্তনুক আৰক্ষীয়ে আটক কৰাৰ খবৰ লাভ কৰি মৃত পত্নীগৰাকীৰ পৰিয়ালৰ লোকৰ লগতে গাঁওবাসীয়ে তামুলপুৰ আৰক্ষী থানাত উপস্থিত হৈ অভিযুক্ত শান্তনুক ফাঁচি দিবলৈ দাবী উত্থাপন কৰে। লগতে সমগ্ৰ ঘটনাৰ আজি উচিত তদন্ত কৰিবলৈ আৰক্ষী প্ৰশাসনক দাবী উত্থাপন কৰে। তামুলপুৰৰ পৰা নয়নজ্যোতি দাস, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত পুনৰ সংঘটিত হল বোৱাৰী হত্যাৰ ঘটনা। প্ৰথমে যৌতুক বিচাৰি নানা অত্যাচাৰ, তাৰ পিছত হত্যা। এইবাৰ ঘটনাৰ স্থান তামুলপুৰত। অভিযোগ অনুসৰি তামুলপুৰ জিলাৰ সদৰ মটঙা চকৰ শান্তনু দাস নামৰ এগৰাকী যুৱকে দীৰ্ঘদিন ধৰি নিজৰ পত্নীক যৌতুক বিচাৰি নানা ধৰণৰ অত্যাচাৰ কৰি আহিছিল। বিচৰা ধৰণে যৌতুক দিব নোৱাৰাত অৱশেষত শান্তনুৱে পৰিয়ালৰ লগ লাগি নিজ পত্নীক হত্যা কৰে। মোৰ ছোৱালীগৰাকীক মাৰি পেলাইছে ইহঁতে। মহিলাগৰাকী 2 মাহৰ গৰ্ভৱতী আছিল বুলিও এজাহাৰত উল্লেখ কৰিছে ভুক্তভোগী মহিলাৰ পিতৃয়ে। দুৰ্ঘটনা সংঘটিত হোৱা বুলি কেইবাদিনো মেডিকেলত ভৰ্তি কৰাই ৰাখিছিল শান্তনুৰ পত্নীক। আনহাতে এই ঘটনাক কেন্দ্ৰ কৰি ছোৱালীৰ পিতৃ বাবুল দাসে তামুলপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল যদিও আৰক্ষীয়ে গোচৰ ৰুজু নকৰাৰ অভিযোগ পিতৃৰ। উপায়ন্তৰ হৈ দুৰ্ভগীয়া পিতৃয়ে তামুলপুৰ আৰক্ষী অধীক্ষকক সমগ্ৰ ঘটনা অৱগত কৰোৱাৰ পিছত মঙলবাৰে গোচৰ ৰুজু কৰা বুলি অভিযোগ তোলে। কিন্তু একোৱে তাৰে বিয়ে কোনো হেৰি কৰা নাছিল। কেনেকৈ কৰিলে? পিছতে আকৌ দি দিলোঁ আমি যোৱাকালি। প্ৰমোদ বৰা ছাৰৰ বাইদেউৱে তাৰমানে এছ পিক ফোন কৰিছিল তেখেতৰ পিয়েৰ দ্বাৰা। তাৰপিছত মানে গোটেইখিনি আগবাঢ়ি গৈছে আৰু। প্ৰথমতে আগবঢ়া নাছিল। ইপিনে লম্পট শান্তনুৱে নিজ পত্নীক হত্যা কৰি কিছুদিন পিছত আন এগৰাকী ছোৱালীৰ লগত অপকৰ্মত লিপ্ত হোৱাৰ অভিযোগত তামুলপুৰ আৰক্ষীয়ে শান্তনুক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। যোৱাকালি কিবা এটা কেছত ছোৱালী কেছত ধৰা পৰিছিল, তাৰ পৰা মানে কি আজি তামুলপুৰ থানাত আনিছে। শান্তনুক আৰক্ষীয়ে আটক কৰাৰ খবৰ লাভ কৰি মৃত পত্নীগৰাকীৰ পৰিয়ালৰ লোকৰ লগতে গাঁওবাসীয়ে তামুলপুৰ আৰক্ষী থানাত উপস্থিত হৈ অভিযুক্ত শান্তনুক ফাঁচি দিবলৈ দাবী উত্থাপন কৰে। লগতে সমগ্ৰ ঘটনাৰ আজি উচিত তদন্ত কৰিবলৈ আৰক্ষী প্ৰশাসনক দাবী উত্থাপন কৰে। তামুলপুৰৰ পৰা নয়নজ্যোতি দাস, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।